সকলোরে আশা কর সকলো ভালে আছে ময়ো ভালে আছো বাকি বিহুটো পালেহি কার কার কেনেকুয়া জুগার চলিছে জনাবসন মো কমেন্ট সেকশনত আমারটো বিহু মানে ঘরপা দূরত বেয়াই লাগিছে কি করব উপায় নাই আপোনালোকক কৈছিলো যে ইয়াত আমি বিহু মানে হেৰি পাতিম আৰু এটা সৰু সৰা ইভেণ্ট এটা যিহেতু ইয়াত ইমান অসমীয়া মানুহ নাই বাৰু মানে লাষ্ট ইয়েৰ পাততে অলপমান 16টামান হৈছিলে যেন তেনে এইবাৰ কিন্তু তাতকৈ অলপ বেছি হ'ব গৈ আছে সেইকাৰণে আমি এইবাৰ অলপমান ডাঙৰ হল এটা বুক কৰিছোঁ তাৰপিছত এনেই আৰু গেট টুগেডাৰ টাইপ হ'ব আৰু একেলগে গোটেইবিলাকে মিলি অসমীয়া খানা এসাঁজ খাম আৰু বিহু বুলি নহ'লেতো ঘৰখন ইমান মিছ কৰা হ'ব বেয়াই লাগিব তাৰপিছত তাকে ভাবিলোঁ আপোনালোকৰ লগত এটা কথা শ্বেয়াৰ কৰোঁ বহি নৰ'ব মানস আকৌ অফিচলৈ গ'ল পোহৰটো কোনফালৰ পৰা ভাল আহিছে এইফালৰ পৰা ভাল অহা নাই ইমানখিনি পাই ভাল আহিছে নি পোহৰটো মানস আকৌ অফিচলৈ গ'ল অ' মা মোৰ ফোনটো ধৰি ধৰি হাতখন বিষাই গৈছে মই মানে ঘৰৰ পৰা আহোঁতে জানেই আৰু কাপোৰ কেইযোৰমান আনিলোঁ ইছ ৰামি যে কাপটো ইয়াতে থ'লে এতিয়াহে দেখিছোঁ চাহ খোৱা কাপটো কি মানে বিহুৰ কাপোৰ পিন্ধিবলৈ আগতেও আনিছিলোঁ আগৰ পৰা ঘৰলৈ যাওঁতে এইবাৰ যাওঁতেও কেইযোৰমান কাপোৰ আনিলোঁ ভাবিছোঁ আপোনালোককো দেখাওঁ মানে মই কনফিউজ হৈ আছোঁ ইমানকেইযোৰ কাপোৰ নহয় একো দেই ইমাননো কেনেকৈ ইমান দূৰৰ পৰা কাপোৰ আনিম কাৰণ আমাৰ লাগেজৰ প্ৰব্লেমো থাকে নহয় মানে দেলহিৰ পৰা ইয়ালৈ ইমান লাগেজৰ প্ৰব্লেম নহয় কিন্তু আমাৰ গুৱাহাটীৰ পৰা দেলহিলৈ লাগেজৰ বহুত প্ৰব্লেম আছে এতিয়া সেইবিলাক কথা বাৰু পিছতকৈ ডিছকাছ কৰিম এদিন এতিয়া কাপোৰ আছে মোৰ হাতত 5 যোৰ ঠিক আছে এতিয়া মই কনফিউজ হৈ আছোঁ কোনযোৰ পিন্ধো আমাৰ ফাংচনটো আছে 15 এপ্ৰিলত পালেহি আৰু দিয়কচোন আপোনালোকক ভিডিঅ' বনাই দেখাম হা আৰু অসমীয়া মানুহ বহুত আহিব সকলো লগতে চিনাকি কৰাই দিম আৰু আমি কি কি বনাম কি কি এনজয়মেণ্ট কৰিম কিবাকিবি বহুত হ'বলৈ গৈ আছে ভিডিঅ'কেইটা মিছ নকৰিব কিন্তু পূৰা চাব আমি পূৰা বিহু নাচিম আৰু ইয়াত বিহু নাচি বিহুৰ গানত মানে সেইটো বেলেগ এটা ফূৰ্তি হ'ব আৰু দিয়কচোন ঘৰৰ পৰা ইমান দূৰত থাকিও সেইবিলাক বাৰু দেখাম ভিডিঅ' আহি থাকিব সেইকাৰণে ষ্টে টিউন এতিয়া মই মানে কনফিউজ হৈ আছোঁ কি কি কাপোৰ পিন্ধো আপোনালোকক দেখাওঁচোন ৰ'ব মোক কমেণ্ট ছেকশ্যনত কিন্তু জনাব কালাৰ হতে দেই কোনযোৰ কাপোৰ মোক পিন্ধিলে ভাল লাগিব 15 এপ্ৰিলৰ দিনা ঠিক আছে দেখাওঁ ৰ'ব এইকেইযোৰ মই উলিয়াই থৈছিলোঁ কাপোৰ এইযোৰ হৈছে নৰ্মেল হা মানে কটনৰ বোৱা কাপোৰ এইযোৰ এনেইহে আনিছিলোঁ ৰাফ ইউজ কৰিবলৈ কালাৰটো ব্ৰাইট হয় মই ভাবিলোঁ ইয়াৰ কিবাকিবি পাতিলে পিন্ধিব পাৰিম লৈ আহিলোঁ আৰু এইযোৰো মেখেলা চাদৰে হয় দেখাত চাগে আপোনালোকে শাৰী বুলি ভাবিছে ন কিন্তু এইযোৰ কি জানে মই 1 মিনিট ৰ'ব এইযোৰ ওচৰলৈ আনি দেখাইছোঁ এইযোৰ তাৰমানে মই থানৰ কাপোৰ এইটো চব বেলেগ বেলেগ ব্লাউজৰ কাপোৰটোও বেলেগ তাৰপিছত এইটো এই থানৰ কাপোৰ লৈ পেলাই এনেকৈ বনাবলৈ দিছিলোঁ কম্বাইন কৰি আৰু এইটো কাপোৰো বেলেগ মানে হালধীয়াটো ৰ'ব এইখন চাদৰ হয় এই হালধীয়াটো বেলেগ আৰু মেখেলাখনৰ কাপোৰটো বেলেগ একে কম্বাইন কৰি লৈছিলোঁ তাৰপিছত কিনাৰত এনেকৈ পাৰি টাইপৰ এইটো এনেকৈ খুৱাই দিবলৈ দিছিলোঁ এইযোৰ কাপোৰো আছে এইযোৰ মানে লাইট হয় পিন্ধিবলৈ ভাল একদম পাতল হয় আৰু ব্লাউজটো মই দেখাই আছোঁ ৰ'ব ব্লাউজটো কিন্তু গৰ্জিয়াছ হয় বেক অপেন হয় ব্লাউজটো 1 মিনিট ৰ'ব লাগি ধৰিলেই নহয় এইটো অঁ ব্লাউজটো বেক অপেন হয় এইটো বেক চাইড আৰু এই মানস নাই নহয় দেখাই দিবলৈ এতিয়া মই ধৰি পেলাই লাগি লাগি ধৰিছে হুককেইটা অ' মা ইমান লাগি লাগি ধৰিছে মই ভালকৈ ভিডিঅ'ই কৰিবলৈ পাৰোঁ এইটো হয় ব্লাউজটো এইখিনি নেটৰ হয় বৰ ধুনীয়া ব্লাউজটো মই 2 নে 3 বাৰহে পিন্ধিছোঁ ইমান পিন্ধা নাই এইযোৰ কাপোৰ সেইযোৰ হা তাৰপিছত আহিলে এইযোৰ এযোৰ এইযোৰ ইফালে থৈ লৈছোঁ এইযোৰ এইযোৰ মানে কাপোৰ এদিনেই পিন্ধা জানেনে মোৰ এংগেজমেণ্টৰ দিনা পিন্ধা এইখন মেখেলা এইযোৰ চাদৰ এই কাপোৰযোৰো মোৰ ভাল লাগে কিন্তু দেই কালাৰটো মানে ইমান ব্ৰাইট আৰু ভিতৰৰ কামখিনিও ধুনীয়াই আছে ইয়াৰ কিন্তু ব্লাউজটো মজা দেই একচুৱেলি এই ব্লাউজটো জানেনে মোৰ বেলেগ এযোৰ কাপোৰৰ হয় সেইযোৰ কাপোৰ মই আনিম নেক্সট টাইম ইণ্ডিয়া গ'লে
ব্লাউজটো স্ত্রী করা হওয়া নাই। এইটো চাওক ইয়ার ব্লাউজ, ব্লাউজটো ডিজাইনটো কেনেকুৱা দেখিছে কবচোন। এইটো ব্লাউজটো কেনেকুৱা দেখিছে কব। ব্লাউজটো হেৰি হয়, পেডেড ব্লাউজ হয়। এইযোৰ কাপোৰৰ লগত হেৰি এইটো ব্লাউজ আৰু এইযোৰ কাপোৰ আহিলে হা। এইযোৰ কাপোৰৰ ব্লাউজটো বৰ ধুনীয়া। এইযোৰ কাপোৰ মোৰ ৰিচেপশ্যনৰ আছিলে জানেনে। ৰ'ব মই দেখাইছোঁ, এইটো ব্লাউজ, এইটো মোৰ ৰিচেপশ্যনৰ আছিলে এযোৰ কাপোৰ। এই কাপোৰযোৰ মানে বিৰাট গৰ্জিয়াছ। আৰু আপোনালোকে বিলিভ নকৰিব, মোৰ বিয়া দুবছৰ হ'ব দেই এবাৰ এপ্ৰিলতে। ডেটটো বাৰু জনাওঁ আপোনালোকক। দুবছৰত মই এবাৰে পিন্ধিছোঁ দেই কাপোৰযোৰ, মোৰ বেলেগ ধুনীয়া লাগে। এখন চাদৰ আৰু এখন মেখেলা আৰু এইটো ব্লাউজ। তাৰপিছত আহিলে এইযোৰ কাপোৰ, এইযোৰ মোৰ জোৰণত দিয়া কাপোৰ, এবাৰ লৈ আহিছোঁ। এইযোৰ কাপোৰ মই এদিনো পিন্ধা নাই, বিলিভ কৰিবনে। এবাৰ মায়ে, এবাৰ মই অসম যাওঁতে মায়ে ব্লাউজটো চিলাই দিলে, মই আনকি পিন্ধিও চোৱা নাই। ইমান গা চা বেয়া আছিলে যে পিন্ধি চাবলৈও সময় নহ'ল। এইযোৰ মুগাৰ কাপোৰ হয়, মানে জোৰণত যে দিয়ে কইনা দৰাঘৰৰ পৰা কইনাক, এইযোৰ সেই মেখেলাখন আৰু এইখন চাদৰখন। এতিয়া আপোনালোকে জনাবচোন মই কোনযোৰ কাপোৰ পিন্ধিলে ভাল হ'ব। মুগাযোৰ পিন্ধিমনে, য়েল্ল' আৰু য়েল্ল' ব্লাউজৰ এইযোৰ ব্লু উইচ এইযোৰ পিন্ধিমনে, নে এইযোৰ, নে পিংক ব্লাউজৰ যোৰ। এই কটনৰ যোৰ বাৰু মই ইমান মানে ইভেণ্ট হয় ন ডাঙৰ, সেইকাৰণে প্ৰিফাৰ কৰা নাই। এই পাঁচযোৰ ভিতৰত আপোনালোকক দিছোঁ, মোক কমেণ্ট ছেকশ্যনত জনাবচোন কোনযোৰ পিন্ধিলে ভাল লাগিব। ভাল লাগিব আৰু তেতিয়া কোনযোৰ কাপোৰ ভাল পালে আৰু কোনযোৰ মই 15 তাৰিখে পিন্ধিম আপোনালোকে জনাব নাপাহৰিব। কিন্তু মোক কমেণ্ট ছেকশ্যনত ক'ব আৰু সেইযোৰে মই পিন্ধিম। কিন্তু ৰেডযোৰ মই ইমান প্ৰিফাৰ কৰা নাই, যিহেতু কটনৰ হয় আৰু অলপ ইভেণ্টটো ডাঙৰ, মানে বহুত মানুহ আহিব ন ইয়াত, সেইকাৰণে অলপ গৰ্জিয়াছ এযোৰ পিন্ধিলে ভাল লাগিব। গোটেইকেইযোৰে গৰ্জিয়াছে হয়, কোনযোৰ পিন্ধিম ক'বচোন। বাকী আৰু বিহুটো পালেহিয়ে, আমাৰ ইয়াত যা যোগাৰ এতিয়ালৈকে চলা নাই, ষ্টাৰ্ট হ'ব আৰু লাহেকৈ। মানে আমাৰ নেক্সট দুটা মাজত এটা উইকেণ্ড আছে ন, সেইটো উইকেণ্ডতে আমি প্লেন কৰিম। আৰু এইটো শুকুৰবাৰেও আমাৰ বন্ধ আছে, মানে ইয়াত গুড ফ্ৰাইডে হয় কৈছিলোঁ যে, ইষ্টাৰ হলিডে সেইটোত, সেইকাৰণে মানে আমাৰ শুকুৰবাৰে বন্ধ, তাৰপিছত শনিবাৰে খোলা আছে, দেওবাৰে বন্ধ, আকৌ সোমবাৰেও বন্ধ দিছে। সেইকাৰণে আমি মানে এইটো উইকতে চব মানে তৈয়াৰীবিলাক ষ্টাৰ্ট কৰিব লাগিব আৰু। আপোনালোকে চাই থাকিব, ধুনীয়া ধুনীয়া ভিডিঅ' এইকেইদিন দি থাকিম। ঠিক আছে দিয়ক, আজি ভিডিঅ'টো ইমান দীঘল নকৰোঁ, আপোনালোকৰ খালি মানে কমেণ্টত জনাব আৰু কোনটো পচন্দ হৈছে, কোনযোৰ পিন্ধিব লাগিব। বাই বাই।